মা, জব ইণ্টাৰভিউ তোৰাকো মাতি দিওঁ নেকি? আকৌ তোৰা কথা উলিয়াইছ? নহয় মানে, তোৰাৰ মনটোতো চেঞ্জ কৰিব নোৱাৰিলোৱে। কমচে কম তাই মোৰ চকুৰ সন্মুখতো থাকিব। বা, ছোৱালীজনীৰ মনটোতো চেঞ্জ কৰিব নোৱাৰিলিয়ে, এতিয়া ছোৱালীজনীকে চেঞ্জ কৰি দিবি। আসল প্ৰবলেমটো কি জাননে? মানুহে ছোৱালীৰ ৰূপতেই ফচি থাকে, মনৰ ভিতৰত সোমাবই নোৱাৰে। তই যে সোমাব পাৰিছ, মানে বুজি যে পাইছ তাইৰ মনত তই নাই বুলি। হেল্ল', কি, কেতিয়া, কেনেকৈ, সঁচাকৈনে, হয় নে নহয়? এই মোৰ বিশ্বাস নাই হোৱা দেই, ধেমালি কৰিছা? কি কোৱা হে, নিজ চকুৰে দেখিছানে? চোৱা, এতিয়া মই বিজনেছ মিটিঙত আছো, ধেমালি কৰা মোৰ একেবাৰে নাই। হয় নেকি? ডক্টৰ আংকুলক লৈ যাব লাগিব নেকি? দিয়া দিয়া দিয়া, ঠিক আছে দিয়া, মই গৈ আছো দিয়া। মামা, মামা! মামাৰ মুখত ভয়? মামাৰ জীৱনত নতুন টুইষ্ট আহিল নেকি? নিমখ আন্দাজ মতে আন্দাজ মতে কেনেকৈ দিওঁ? এ, দুচামুচ দি দিওঁ, চাওঁ কমিলে আৰু এচামুচ দি দিম। আৰু যদি বেছি হয় পানী ঢালি দিম বাপেকে। মই বনাব নাজানো বুলি ভাবিছে, যেতিয়া ধুনীয়া হ'ব চেলেকি চেলেকি খাব, গম পাই যাব মই কেনেকুৱা বনাওঁ। যক্ষিণীৰ জীয়েকক মই দেখুৱাই দিম। অঁ, পুৰুষৰ মন সদায় জিভাৰ আগত আৰম্ভ হয়, আৰু এই জিভা কেইখন মোৰ ফলীয়া কৰিব পাৰিলেই পুৰুষো মোৰ ফলীয়া হৈ যাব। আমুল দ্য টেষ্ট অফ ইণ্ডিয়া প্ৰেজেন্টছ কাট টু কাট। আমুল দ্য টেষ্ট অফ ইণ্ডিয়া সহযোগ কৰিলে ইণ্ডিগো ফ্লোৰ পেইণ্ট সকলো সহে বছৰ বছৰ চলে, আৰু ফিউচাৰ অফ প্ৰেছাৰ কুকাৰছ।